নমস্কাৰ সকলোকে, ইউটিউব জগতলৈ স্বাগতম জনাইছোঁ। আৰু মই এয়া কবিতা আবৃত্তি কৰিব লৈছোঁ। কথা জুলিভা এল ফুকন, আবৃত্তিকাৰ যুগপ্ৰসাদ বিচিত্ৰ। কবিতাৰ শিৰোনাম সৃষ্টিৰ অন্তত। সহজ বুলি ভাবিলেও সৰল নহয় অংক, মোৰ পৰিচয় জানি কৰিবা কি তুমি? মিছাতে নেহেৰুৱাবা মূল্যৱান সময়, দীঘে পথালিয়ে যদি যোগ দিয়া তোমাৰ হেঁপাহৰ গামোচা খনি হৈ পৰিব এদিন সবাতোতকৈ শুৱনি। জীৱন জোৰোৱা গীতত কিৰিলি নাপাৰিবা, পাৰ হৈ যোৱা বতাহক আগুচি নধৰিবা। শিল যদি আছে তাত নদীও থাকিব সদায়, চাক নয়াত পৰি বিননি নুজুৰিবা। সপোনৰ পিছত ঘূৰি মুখ ঠেকেচা নাখাবা, মন মন্দিৰত জ্বলি থকা বন্তি গছি জ্বলি থাকিব দিয়া। নীৰৱ ভাষাত চকুলো টুকি নিজকে নেহেৰুৱাবা, জোন বেলিৰ পৃথিৱীত নোহোৱা অকলশৰীয়া। জীৱন মানে আৰাধনাৰ সুন্দৰ প্ৰতীক, মিলাই যোৱা সুৰৰ ঝংকাৰ মানৱ হৃদয় হওক চিকুণ মনৰ এক নতুন দিগন্তৰ আধাৰ। ধন্যবাদ। কবিতাটো যদি শুনি ভাল লাগিল, লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ধন্যবাদ ধন্যবাদ।